জৰাবাতত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ এখন ট্ৰাকৰ পৰা জব্দ হৈছে 5 কোটি টকা ড্ৰাগছ মণিপুৰৰ পৰা অহা ট্ৰাকত উদ্ধাৰ 60 পেকেট ড্ৰাগছ আৰক্ষী জালত দুই ড্ৰাগছ সৰবৰহাকাৰী অধিক তথ্যৰ বাবে দুই সৰবৰহাকাৰীক জেৰা অব্যাহত ৰাখিছে আৰক্ষী গ্ৰেপ্তাৰ হৈছে জেনছিন টায়ৰাম ৱাৰিছ অভয় দুইৰে ঘৰ মণিপুৰত বৃহৎ সংখ্যক ড্ৰাগছ জব্দ কৰা হৈছে জৰাবাত আৰক্ষীয়ে জব্দ কৰিছে 60 পেকেট ড্ৰাগছ মণিপুৰৰ পৰা লৈ আহিছিল এখন ট্ৰাকত আৰু হে ট্ৰাকখনৰ পৰা উদ্ধাৰ কৰে বৃহৎ সংখ্যক ড্ৰাগছ প্ৰায় 5 কোটি টকাৰ ড্ৰাগছ জব্দ কৰে জৰাবাত আৰক্ষীয়ে এতিয়া ডিটেনশ্যন কেম্পসমূহৰ নতুন নাম হ'ব ট্ৰেঞ্জিট কেম্প ঘোষিত অবৈধ বিদেশী তথা বিচাৰধীন সন্দেহজনক বিদেশীক স্বদেশলৈ প্ৰত্যাৱৰ্তন নকৰা পৰ্যন্ত বন্দী কৰি ৰখা ডিটেনশ্যন কেন্দ্ৰসমূহক এতিয়া ট্ৰেঞ্জিট কেম্প বুলি কোৱা হ'ব অসমত 6টা ডিটেনশ্যন কেন্দ্ৰ পৰিচালনা হৈ আছে আৰু কেন্দ্ৰসমূহ অস্থায়ীভাৱে ডিব্ৰুগড় যোৰহাট গোৱালপাৰা কোকৰাঝাৰ শিলচৰ আৰু তেজপুৰৰ কেন্দ্ৰীয় কাৰাগাৰত প্ৰতিষ্ঠা কৰা হৈছিল আনহাতে গোৱালপাৰা জিলাৰ মাটিয়াত 4,500 বন্দী ৰাখিব পৰা এটা বৃহৎ ডিটেনশ্যন কেন্দ্ৰ নিৰ্মীয়মান অৱস্থাত আছে গৃহ আৰু ৰাজনৈতিক বিভাগৰ প্ৰধান সচিব নীৰজ বৰ্মাৰ স্বাক্ষৰিত এখন জাননীত উল্লেখ কৰা মতে ডিটেনশ্যন কেম্প নামটো সলনি কৰি ট্ৰেঞ্জিট কেম্প দিয়া হৈছে 2009 চনত তদানীন্তন চৰকাৰে ডিটেনশ্যন কেন্দ্ৰ নিৰ্মাণৰ কাৰণে প্ৰথমখন জাননী জাৰি কৰিছিল উল্লেখযোগ্য যে যোৱা 19 জুলাইত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম বিধানসভাত জনোৱা মতে অসমৰ 6 ডিটেনশ্যন কেম্পত 181 জন লোক বন্দী হৈ আছে ইয়াৰে 61 জন বিদেশী ন্যায়াধীকৰণৰ যোগেদি ঘোষিত বিদেশী ঘোষিত আৰু 121 জন সাব্যস্ত বিদেশী যি প্ৰত্যাৱৰণৰ কাৰণে অপেক্ষাৰত আৰু দুটা কেন্দ্ৰত মাতৃ অবৈধ বিদেশী হোৱাৰ হেতু 22 গৰাকী শিশু বন্দী হৈ আছে হোজাইৰ ৰায়হতা গাঁৱত বনৰীয়া হাতী তাণ্ডৱ খাদ্যৰ সন্ধানত গাঁওখনত প্ৰৱেশ কৰা হাতীয়ে পোৱালৈকে চলালে ট্ৰাক ভাঙিলে আৰতি পৰ্বনৰ বাসগৃহ বনমালী দাসৰ গেলামালৰ দোকান ৰায়কটা হাইস্কুলৰ আচবাব পত্ৰ ভাঙিলে হাতীয়ে 12টা হাতীৰ জাকটোৰ পৰা এটা হাতীয়ে নিশা জন্ম দিয়ে এটা হাতী পোৱালিও পুৱাৰ ৰাইজৰ সহযোগত বন বিভাগে হাতীৰ জাকটোক খেদি পঠিয়ায় বনাঞ্চললৈ